নমস্কাৰ বন্ধুসকল, আজি ভিডিঅ' বনোৱা টপিকটো অলপমান বেলেগ ধৰণৰ। আজি আমি কোনো ধৰণৰ আৰ্টৰ বা আৰ্টৰ সৈতে ৰিলেটেড একো কথা নাপাতোঁ। আজি বনোৱা ভিডিঅ'টো বিশেষ এটা কাৰণ আছে, কাৰণ অলপ আগতে মই ফটো এখন তুলিছিলোঁ মোবাইলৰ সহায়ত, মানে আকাশত এডাল দীঘল কি বুলি ক'ম এতিয়া, মানে লাঠিৰ দৰে পোহৰ এডাল দেখা গৈছিল। সকলোৱে কৈছে যে, মানে হোৱাটছএপ আৰু ফেচবুকত মই দিওঁতে সকলোৱে কৈছে যে সেইটো এটা ধুমকেতু হয়, কিন্তু মই কৈছোঁ যে সেইটো হয়তো ধুমকেতু নহয় চাগে। কাৰণ আৰু কিছুদিনৰ পূৰ্বে ধৰি লওক, আৰু আপোনাৰ যেতিয়া মানে বাঘজনৰ জুই জ্বলি আছিল, সেই সময়ছোৱাটো আমাৰ এপিনৰ পৰা ঠিক একেধৰণে একেডোখৰ জেগাতে আপোনাৰ ঠিক একেধৰণৰ মানে একেধৰণৰ মানে দেখা গৈছিল, মানে একেধৰণৰ আপোনাৰ সেই লাঠিৰ নিচিনা জুই বুলিয়ে ক'ম, আৰু জুই বুলিয়ে যিহেতু সম্বোধন কৰিছোঁ, মানে লাঠিৰ নিচিনা আপোনাৰ সেনেকুৱা জুইৰ দৰে মানে লাইটৰ পোহৰৰ দৰে দেখা গৈছিল। মানে বাঘজনৰ যেতিয়া আপোনাৰ জুই মানে বহুতখিনি মানে পূৰা একদম ভৰ পোকৰ সময়ত মানে যেতিয়া জ্বলি আছিল তেতিয়া দেখা গৈছিল, ঠিক মানে আজি ঠিক সেইধৰণে আকৌ দেখাৰ কাৰণে মই ভাবিছোঁ যে হয়তো বাঘজনৰ জুই নহ'বা আপোনাৰ গেছ কেকাৰৰ জুই, সেনেকুৱা কিবা হয়তো হয় চাগে। মানে এতিয়া এই কথাখিনি কৈ থাকোঁতে মই ভিডিঅ' আপোনাৰ ভিডিঅ' ক্লিপটোতে মই এই কিনাৰত আপোনাৰ ফটোকেইখন দি দিম, যোনখন তোলা আগতে ফুলা আগতে তোলা ফটোখন আৰু এতিয়া যোনখন ৰিচেণ্ট আজি তুলিছোঁ ফটোখন সেইখন দি দিম। এতিয়া কি হয় যদি কোনোবাই গম পায়, মানে আচলতে কি হয়, আৰু বহুতে বহুসংখ্যকে কৈছে যে কমিট হয়, যিসকলে কমিট হয় বুলি কৈছে, মানে ধুমকেতু হয় বুলি কৈছে, তেওঁলোকে মোক আজি আপোনাৰ চৌবিছ জুলাইত মানে নাছাৰ পৰা যোনটো নিউজ ওলাইছিল সেই নিউজটো দিছে যে কমিট হয় এইটো চা বুলি কৈছে। কিন্তু তেওঁলোকে বহুতখিনিয়ে আপোনাৰ সেনেকৈ তুলিছেও ফটো, ধৰি লওক আৰু আমাৰ মোৰ কেইজনমান তিনিচুকীয়া লগৰ আছিলে, তেওঁলোকৰ ফটো তুলিছে, সেইখন ফটো মই দি দিম ভিডিঅ'টোতে। কিন্তু এতিয়া হ'লেও মানে বিশ্বাস কৰিব পৰা নাই এতিয়া হয়নে নহয়, যদি হয় তেতিয়াতো ঠিকেই আছে বাৰু, যদি কমিট হয় মানে ভালে লাগিব বা ধুমকেতু ফটো তুলিলোঁ বুলি। এতিয়া কি হয় চাওঁ কি হয়, জনালে ভাল পাম, সিমানেই আৰু। এটা কথা থাকি গ'ল, যিহেতু ধুমকেতু হ'লে আপোনাৰ প্ৰথমডোখৰ লাইটৰ নিচিনা দেখে, তাৰ পিছৰডোখৰ ছাতিৰ দৰে, ছাতি এনেকৈ ৱাইড এংগুলকৈ যেনেকৈ ফুৱাৰ নিচিনা, ধৰি লওক ফুৱাৰ নিচিনা দেখে ধুমকেতু ওলালে। যিহেতু মানে যোনবিলাক মানে ইণ্টাৰনেটত পোৱা চ'ৰ্চ মতে আপোনাৰ ফুৱাৰ নিচিনা দেখে, মানে মাজৰডোখৰ আপোনাৰ জ্বলি যোৱা নিচিনা লাগিব, পিছপিনে আপোনাৰ লাইটৰ ট্ৰেইল এটা এৰি যোৱা নিচিনা লাগিব। কিন্তু আজি যোনটো দেখা গৈছে সেইটোতো আপোনাৰ সেনেকুৱা কোনো ধৰণৰ হেৰি নাই, মানে আগত লাইটৰ ট্ৰেইলো নাই, মানে লাইটৰ ট্ৰেইল আছে কিন্তু আগত আপোনাৰ সেনেকুৱা বল নিচিনা একো দেখি পোৱা নাই। এতিয়া কি হয় চাওঁ, ফটোখন মই ইয়াতে দিম, আপোনালোকে বিচাৰ কৰিব কি হয় কি নহয়, তাৰপিছত কমেণ্টত জনাব যে হয়নে নহয়, আপোনালোকে কি ভাবে, আপোনালোকৰ নিজৰ মন্তব্য দাঙি ধৰিব। লগতে আৰু এটা কথা ক'বলৈ থাকি গ'ল, বহুদিন হ'ল আপোনাৰ আৰ্টৰ ভিডিঅ' বনোৱা নাই, মানে ছবি অঁকা নাই, যোনসকলক কৈছিলোঁ যে তেওঁলোকক ছবি আঁকিম, তেওঁলোকক অঁকা নাই, তেওঁলোকে যাতে বেয়া নাপায়, বিশেষ অলপ কাৰণবশতঃ বিশেষ ব্যস্ত হৈ থকাৰ কাৰণে মই আপোনাৰ ছবিখিনি অংকন কৰি উলিয়াব পৰা নাই। আৰু কিছুদিনৰ ভিতৰতে মই পুনৰ আৰম্ভ কৰিম, তেতিয়া সকলোৱে তেওঁলোকক বিচৰা, মানে মই নিজে যিধৰণে কৈছিলোঁ সেইধৰণে সকলোকে মই দিম। ধন্যবাদ।